ভদিয়াবনত ককবকাইছে বুঢ়া চাপৰিৰ বন্য প্ৰাণীয়ে। ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী সুমাইছে বগা নলাৰে। বুঢ়া চাপৰি ৰাজহ গাঁৱৰ বাসিন্দাৰ হাহাকাৰ। হুৰা হুৰে পানী সুমাইছে বুঢ়া চাপৰি অভয়াৰণ্যত। বন্যপ্ৰাণী এতিয়া আশ্ৰয় বিচাৰি উঠিছে সমীপৰ পাহাৰত। অভয়াৰণ্যখনৰ 50% ভূমি পানীৰ তলত। এতিয়া সমীপৰ ৰাজহ গাঁও প্লাৱিত, পানী সুমাই আছে তিনিদিন ধৰি। আজি যোনটো লক্ষণ যে দেখিছোঁ পানীৰ, অলপ অলপ বাঢ়ি আছে পানী। এই বছৰতো বেছি হ'ব নেকি নিচিন লাগি আছে। মানে দিনে নিশাই কৰ্তব্য কৰি বন্যপ্ৰাণীক সুৰক্ষা দিয়াত ব্যস্ত অভয়াৰণ্যখনৰ দায়িত্বত থকা বন কৰ্মীসকল। এয়া হৈছে আমাৰ বগা নালা বুলি কয়। এইটো পানী সোমাইছে, আপোনালোকে দেখিছে যথেষ্ট পানী সোমাইছে। পানী আজি ক্ৰমতে তিনিদিন হ'ল বাঢ়ি আছে পানী আৰু সোমাইছে পানী। বন্যপ্ৰাণী নিশ্চয় খংকা আহিব, কিয়নো পানী সোমালেতো খংকা আহিবই। বন্যপ্ৰাণী চব পানীত ডুব যায়। তিনিদিনে ভদিয়াবানৰ কবলত বুঢ়া চাপৰি ৰাজহ গাঁও। পানী বাঢ়িয়েই আছে প্ৰতি ঘণ্টাত। আগতে আছিলে 350 ঘৰ, আছিলে এতিয়া 120 ঘৰ আছে বুঢ়া চাপৰিত। পানী বাঢ়ি আছে, গড়খনীয়া হৈ আছে। অভাৱনীয়ভাৱে বৃদ্ধি ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বন্ধ। পাহাৰত নেৰানেপেৰা বৰষুণ, বৃদ্ধি হৈছে লুইতৰ জলপৃষ্ঠ। ৰজাদুৱাৰঘাট শিলসাকু সকলো বুৰাই পেলাইছে বাঢ়নি পানীয়ে। ব্ৰহ্মপুত্ৰৰ পানী যোৱাকালিৰ পৰা যথেষ্ট হাৰত বৃদ্ধি হৈছে, যাৰ বাবে আমাৰ বৰ্তমান গুৱাহাটী মধ্যখণ্ড, গুৱাহাটী ৰজাদুৱাৰ আৰু গুৱাহাটী মাছগাঁও তিনিটা ঘাট সাময়িকভাৱে বন্ধ হৈ গৈছে। ৰোপৱেৰ বিকল্প ব্যৱস্থাৰ বাবে আলোচনা চলিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ। ৰোপেক্সন শিলসাকু ঘাটৰ পৰা দিয়াৰ এটা ব্যৱস্থা কৰিছে। মইতো ৰাতিপুৱাৰ পৰা 7:30 দিব কৈছোঁ, গতিকে ৰোপেক্সৰ মানুহখিনি আহিলে লগে লগে এইটো টিপটো শিলসাকু পৰা দিয়াৰ কাৰণে আলোচনা চলি আছে। চামগুৰিৰ পৰা হেমন্ত শইকীয়া আৰু আমিনগাঁৱৰ পৰা বিপুল ডেকাৰ ৰিপৰ্ট DY365।